হাই মাই লাভছ, মই গীতাঞ্জলি শৰ্মা আপোনালোক আটাইকে আয়ুষ্মান ভৱলৈ স্বাগতম জনাইছোঁ। অসমততো আপোনালোকে দুৰ্গা পূজাৰ কাৰণে একদম সাজু, নহয় জানো? দুদিন আছে আৰু দুৰ্গা পূজা ষ্টাৰ্ট হ'বলৈ। দিল্লীত দুৰ্গা পূজা চাবলৈ সময় নাপাওঁ, খুব দুখৰ কথা, নহয় জানো? পূজা কেইবা ঠাইতো হয় বাৰু, ইয়াতো চিয়াৰ পাৰ্ক নামৰ ঠাইখনত বহুত ডাঙৰ পূজা হয়, কিন্তু অসমৰ যিটো ফিলিং, অসমৰ পূজাৰ কথাই বেলেগ। অসমত দুৰ্গা পূজাৰ যিটো এটা আমেজ, সেয়া দিল্লীত নাই। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকৰ লগত পাঁচবিধ খুব ডেঞ্জাৰাছ বস্তুৰ বিষয়ে আলোচনা কৰিম। এই বস্তুকেইবিধ আপোনালোকৰ পাকঘৰতে থাকে, আমাৰ শৰীৰৰ কাৰণে খুবেই ক্ষতিকাৰক হয়। আহক জানি লওঁ সেই পাঁচবিধ বস্তু কি হয়। যিটো প্ৰথম ডেঞ্জাৰাছ বস্তু, সেয়া হ'ল নন ষ্টিক পেন। নন ষ্টিক পেনৰ কথা আমি সকলোৱে জানো, জাষ্ট অকণমান অইল লাগে, গৰম হৈ যায়, তাত ধুনীয়াকৈ পৰাঠা, অমলেট সেইবোৰ আপোনালোকে বনায়, নহয় জানো? নন ষ্টিক পেনৰ নিচিনা ডেঞ্জাৰাছ বস্তু একো নাই। মানে পাকঘৰত আমি যিবোৰ সঁজুলি ব্যৱহাৰ কৰোঁ খাদ্য বনাবলৈ, তাৰ ভিতৰত নন ষ্টিক পেন চবতকৈ বেছি ডেঞ্জাৰাছ হয়। সেই নন ষ্টিক পেনবোৰ যে থাকে, সেই পেনবোৰৰ ওপৰত এটা কোটিং থাকে, এটা লেয়াৰ থাকে, টেফলন নামৰ বস্তু এবিধৰ। যেতিয়া আপুনি খাদ্য বস্তু বনাবলৈ সেই নন ষ্টিক পেনখন 5 মিনিটছ গৰম কৰে, তেতিয়া সেই নন ষ্টিক পেনখনৰ পৰা কি ৰিলিজ হয় জানে? ফ্লোরোকেমিকেলছ। আৰু আপোনালোকে জানি আচৰিত হ'ব, সেই যে ফ্লোরোকেমিকেলছ ৰিলিজ হৈছে, সেই ফ্লোরোকেমিকেলছ যদি এটা চৰাই শুঙে, ঠিক আছে, চৰাই যদি খায় নাইবা শুঙে, তেতিয়াহ'লে সেই চৰাইটোৰ তৎক্ষণাত মৃত্যু হ'ব। তেতিয়াহ'লে ভাবক সেই ফ্লোরোকেমিকেলছ কিমান ডেঞ্জাৰাছ হয় আমাৰ কাৰণে। আপোনালোকে সেইকাৰণে নন ষ্টিক পেন ব্যৱহাৰ কৰা বৰ্জন কৰক। নন ষ্টিক পেনৰ সলনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে লোহাৰ বাচন বৰ্তন, লোহাৰ কেৰাহী, লোহাৰ টাৱা, সেইবোৰ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। কাৰণ লোহাৰ বস্তুবোৰ আমাৰ শৰীৰৰ কাৰণে খুবেই স্বাস্থ্যকৰ হয়। ইয়াৰ বাহিৰেও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ষ্টেইনলেছ ষ্টীলৰ বাচন বৰ্তন নাইবা গ্লাছৰ বাচন বৰ্তন। কপাৰৰ বাচন বৰ্তনো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, কিন্তু বেছি নহয় হা, কাৰণ যদি বেছি কপাৰ ইউজ কৰে তেতিয়াহ'লে আমাৰ শৰীৰত কপাৰৰ মাত্ৰা বাঢ়ি যাব আৰু সেয়া ক্ষতিকাৰক হয়। পাকঘৰৰ ছেকেণ্ড ডেঞ্জাৰাছ বস্তুবিধ হ'ল চুগাৰ, চেনি। মিঠা খাই মই ইমানেই ভাল পাওঁ, জিভাৰ পানী পৰিছে মিঠাৰ নাম শুনাৰ লগে লগে, কিন্তু 5-6 বছৰমান হ'ল মই চেনি খোৱা একদমেই বাদ দিছোঁ। মই গোলাপ জামুনো খাওঁ, লাড্ডুও খাওঁ, জিলাপি খাওঁ, কাজু বৰ্ফি, চকলেট, আইচক্ৰীম, পেষ্ট্ৰি, মিঠা যি আছে, যি পাওঁ তাকে খাওঁ, কিন্তু ডেইলি বেচিছত নহয়, উইকলি বেচিছত, সপ্তাহত এদিন নাইবা কেতিয়াবা, লাইক মোৰ যেতিয়া বহুত বেছি ক্ৰেভিং হয়, খাবলৈ মন যায়, কিন্তু ডেইলি বেচিছত চুগাৰ মই কেতিয়াও নাখাওঁ। মোৰ ফ্ৰেণ্ডছবোৰে মোক সোধে যে তোৰ স্কিনখন ইমান কেনেকৈ গ্ল' কৰে। মোৰ জিমৰ ফ্ৰেণ্ডছ, মোৰ ৰিলেটিভছ নাইবা মোৰ ওচৰ চুবুৰীয়া, লগতে আপোনালোকেও, দৰ্শকসকলেও সোধে যে আপোনাৰ স্কিনখন ইমান কেনেকৈ গ্ল'য়িং, গ্ল' কেনেকৈ কৰে। আৰু ইয়াৰ এটা ছিক্ৰেট হ'ল, মই চেনি খোৱা বাদ দি দিছোঁ। নো ডাউট, মিঠাই মই খাওঁ, মিঠাই মোৰ ফেভৰেট হয়, কাৰণ মই ভাবোঁ ফুড ইজ লাভ। সঁচাকৈ খাদ্য মোৰ কাৰণে প্ৰথম প্ৰেম, বহুতেই ভাল পাওঁ মই খাদ্য খাই, কিন্তু সেয়া লিমিটত খাওঁ। এনেকুৱা নহয় যে বহি পেলাই, আগতে খাইছিলোঁ হা, মিছা কথানো কেলেই ক'ম, আগতে মই 1 কেজি জিলাপি বহি এটা ঠাইতে খতম কৰি দিছিলোঁ, কিন্তু যেতিয়া ডাঙৰ হ'লোঁ, কথাবোৰ বুজিলোঁ, ৰিচাৰ্চ কৰিলোঁ, পঢ়িলোঁ, দেন মই ভাবিলোঁ নো, নো চুগাৰ, চেনি খোৱা বাদ দিব লাগিব। যদি আপোনালোকে বিচাৰিছে এখন গ্ল'য়িং স্কিন, ছফ্ট, স্মুথ, চাপল আৰু সৰু বাচ্চাৰ নিচিনা একদম ইয়ং লুক, তেতিয়াহ'লে সেই যে চেনি ইউজ কৰে সেয়া বন্ধ কৰি দিয়ক। আমাৰ যে স্কিনত প্ৰটিন থাকে, সেই প্ৰটিনৰ লগত চুগাৰ ষ্টিক হয়, মানে আঠা লাগে প্ৰটিনৰ লগত সেই চেনিবোৰ, একদম সহজকৈ বুজাইছোঁ। আৰু এইটো এটা প্ৰধান কাৰণ হ'ল এজিঙৰ, মানে বাৰ্ধক্য যে আহে, সেই বাৰ্ধক্যৰ মূল কাৰণ হ'ল চেনি খোৱাটো। চেনি খালে প্ৰটিনৰ লগত সেয়া ষ্টিক হয় আৰু আপোনাৰ স্কিনত ৰিংকলছে দেখা দিয়ে। বহুতৰে জিভাৰ ওপৰত এটা হোৱাইট কোটিং আহে, সেই কোটিং নাইকিয়া হ'ব, আপোনালোকৰ দাঁতৰ সমস্যাবোৰ নাইকিয়া হ'ব। চেনি এচিডিক হয়, চেনিৰ আন এটা নাম কি জানে? এচিড হোৱাইট ক্ৰিষ্টেলছ। চেনিৰ সলনি আপোনালোকে ইউজ কৰিব পাৰে ৰ হানি, মানে গাঁৱত যে মৌ পায় সেয়া আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, নাইবা আপোনালোকে ইউজ কৰিব পাৰে গুড় আৰু শক্কৰ।
আৰু চেনীৰ সলনি কি ব্যৱহাৰ কৰিব পাৰে জানে? ফ্ৰুটছ, ফল মূলৰ ভিতৰত আপোনালোকে খাব পাৰে কল, মধুৰিআম, আপেল। এই ফল মূলবোৰে আপোনালোকক প্ৰাকৃতিকভাৱে চেনীৰ যোগান ধৰিব। পাকঘৰৰ থাৰ্ড ডেঞ্জাৰাছ বস্তুটো কি জানে? ভেজিটেবল অইল। এটা ৰিচাৰ্চত পোৱা গৈছে ভেজিটেবল অইল সিগাৰেট স্মকিঙতকৈও বেছি ডেঞ্জাৰাছ হয়, বেছি ক্ষতিকাৰক হয়, আৰু ভেজিটেবল অইলক কোৱা হৈছে চাইলেণ্ট কিলাৰ বুলি। ইয়াৰ কাৰণ হ'ল ভেজিটেবল অইলত থাকে বহুত পৰিমাণৰ অমেগা ছিক্স ফেটি এচিড। আমাৰ দেহত অমেগা ছিক্স ফেটি এচিড লাগে, কিন্তু বহুত কম পৰিমাণত লাগে। যেতিয়া আমাৰ দেহত অমেগা ছিক্স ফেটি এচিডৰ মাত্ৰা বাঢ়ি যায়, তেতিয়া বডিত সৃষ্টি হয় ইনফ্লামেশ্যনৰ। আৰু ইনফ্লামেশ্যন বুলি ক'লে আমি কি বুজি পাওঁ? সেয়া হয়তো হ'ব পাৰে জইণ্ট পেইন, আপোনালোকৰ ব্লাড প্ৰেছাৰ বাঢ়িব পাৰে, বডিত চুৱেলিং আহিব পাৰে, পেইন হ'ব পাৰে। ইয়াৰ বাহিৰেও আপোনালোকৰ হ'ব পাৰে ডাৰ্ক চাৰ্কলছ, নাইবা চকুৰ তলৰ অংশখিনি ফুলিব পাৰে। চাবচোন, বহুত লোকৰ চকুৰ তলৰ অংশখিনি ফুলি থাকে, কাৰণ এই ভেজিটেবল অইলবোৰ বহুত বেছি আনষ্টেবল হয়। বহুত হাই টেম্পাৰেচাৰত এই ভেজিটেবল অইলবোৰ অক্সিডাইজড হয়। যেতিয়া ভেজিটেবল অইলক বহুত বেছি হাই টেম্পাৰেচাৰত গৰম কৰা হয়, তেতিয়া এটা কম্পাউণ্ড ৰিলিজ হয়, আৰু সেইটোৰ নাম হ'ল ডাইকাৰ্বনিল। আৰু এই যে বস্তুবিধৰ নাম মই ক'লোঁ ডাইকাৰ্বনিল, ডাইকাৰ্বনিলে কি কৰে জানে? জিন মিউটেশ্যন কৰে আৰু লগতে গ্ৰ' কৰে কেঞ্চাৰ চেলক, মানে কেঞ্চাৰ চেলক জন্ম দিয়ে। আৰু সেই ভেজিটেবল অইল গৰম কৰাৰ পিছত অক্সিডাইজ ফেটছৰ যে জন্ম হ'ল, সেই অক্সিডাইজ ফেটছে কি কৰে জানে? আপোনালোকৰ ডি এন এক ডেমেজ কৰে। আৰু এবাৰ যেতিয়া আপোনালোকৰ ডি এন এ ডেমেজ হ'ব, তাক ৰিভাৰ্ছ কৰা খুবেই কষ্টকৰ, কাৰণ অলৰেডি আপোনালোকৰ শৰীৰত কিবা নহয় কিবা ৰোগে দেখা দিব। ভেজিটেবল অইলৰ সলনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ঘি, বাটাৰো ব্যৱহাৰ কৰিব পাৰে, নাইবা নাৰিকল তেল, কেতিয়াবা মাজে সময়ে আপোনালোকে সৰিয়হ তেল ইউজ কৰিব পাৰে, যিটো গাঁৱলীয়া সৰিয়হ তেল, একদম ভেজাল নথকা, সেয়া আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, নাইবা ব্যৱহাৰ কৰিব পাৰে নন এক্সট্ৰা ভাৰ্জিন অলিভ অইল। ফোর্থ ডেঞ্জাৰাছ প্ৰডাক্টবিধ হ'ল জেম, নাইবা যাক আমি কওঁ জেলি বুলি। যেতিয়া আমি সৰু আছিলোঁ, ব্ৰেডৰ ওপৰত নাইবা ৰুটিৰ ওপৰত একদম জেম লগাই খাইছিলোঁ, পুৰা ৰঙা কৰি দিওঁ, মানে ৰুটিৰ চিন নাইকিয়া হৈ যায়, ইমান বেছি জেম এপ্লাই কৰিছিলোঁ। কিন্তু বজাৰৰ পৰা কিনি অনা সেই জেমত কি থাকে জানে? চুগাৰ, প্ৰিজাৰ্ভেটিভছ, চুইটেনাৰ্ছ এণ্ড ষ্টেবিলাইজাৰ্ছ। বাছ, ইয়াত ফ্ৰুটছ ক'ত আছে? তেতিয়াহ'লে ভাবক আমি কি খাওঁ, ইমান দিনে আমি কি খাই আহিছোঁ। ফল মূল থাকিব পাৰে, লাগিলে সেয়া হ'ব পাৰে আম, ষ্ট্ৰবেৰী, ব্লুবেৰী, মধুৰিআম, কিন্তু ইয়াত এণ্টি অক্সিডেণ্ট ক'ত আছে? বজাৰত পোৱা সেই জেম নাইবা জেলি বনোৱা হয় বহুত হাই টেম্পাৰেচাৰ এণ্ড বহুত হাই প্ৰেছাৰত। আৰু ইমান বেছি হাই টেম্পাৰেচাৰ এণ্ড হাই প্ৰেছাৰত যেতিয়া এটা বস্তু বনোৱা হয়, সেই বস্তুবিধৰ যিটো খাদ্য প্ৰাণ, মানে নিউট্ৰিয়েণ্টছ এণ্ড তাৰ যিটো নিউট্ৰিচনেল ভেল্যু, সেয়া জিৰ' হৈ যায়। আৰু এটা খুব ইম্পৰ্টেণ্ট কথা কওঁ, এটা ডাৰ্টি ছিক্ৰেট, সেয়া হ'ল এই জেমবোৰ সস্তাতে বনোৱাৰ কাৰণে কোম্পানীবোৰে এনেকুৱা ফল মূল ব্যৱহাৰ কৰে যি ফল মূল খোৱাৰ যোগ্য নহয়। কোম্পানীবোৰে ব্যৱহাৰ কৰে পচি যোৱা, গেলি যোৱা সেই ফল মূল, যিবোৰ নৰ্মেলি আমি খাব নোৱাৰোঁ, সেই বস্তুবোৰ ইউজ কৰে জেম বনাবলৈ। কিন্তু মই বহুতেই বেছি লাকি হয়, কাৰণ মোৰ মায়ে ঘৰতে জেম বনায়। মধুৰিআম, আম, অমিতা, কঁঠাল এইবোৰৰ জেম বনায়, আৰু সেয়া বহুতেই বেছি হেলদি হয়। এদিন মই আপোনালোকৰ লগত সেই ৰেচিপিবোৰ শ্বেয়াৰ কৰিম, যাতে আপোনালোকেও ঘৰতে জেম বনাই খাব পাৰে। আৰু ফিফথ এণ্ড লাষ্ট প্ৰডাক্টটো হ'ল হানি। য়েছ, মৌ। কিন্তু মৌ বুলি ক'লে সেই মৌ নহয় দেই, সেই যে গাঁৱলীয়া একদম পোহনীয়া মৌ, একদম ফ্ৰেছ এণ্ড ৰ, সেয়া নহয়। ইয়াত মই কি মৌৰ কথা কৈছোঁ জানে? সেই যে বজাৰত পোৱা ডিব্বাবোৰ য'ত লিখা থাকে 100% নেচাৰেল হানি, সেয়া কিমান নেচাৰেল হয় আপুনিও জানে, ময়ো জানো। আৰু যদি আপুনি সেয়া খায়, বজাৰৰ মৌ খায়, তেতিয়াহ'লে বন্ধ কৰি দিয়ক খোৱা। সেই বজাৰৰ পৰা কিনি অনা মৌ খাই একো লাভ নাই, কাৰণ তাত থাকে ফ্ৰুক্টোজ, কৰ্ণ চিৰপ। তেনেকুৱা মৌ যদি কিনি আনিছে, তেতিয়াহ'লে পেলাই দিয়ক, একো লাভ নাই, কাৰণ তাৰ পৰা আপোনালোকৰ কোনো লাভ নহয়, লোকচানেই হৈ আছে। সেই মৌৰ সলনি আপোনালোকে ইউজ কৰক ৰ হানি, কাৰণ ৰ হানিক বহুত হাই টেম্পাৰেচাৰত গৰম কৰা নহয়।
অসমতো আপোনালোকে আৰামছে পাব, বহুতেই বেছি এভেইলেবল হয়। আজিকালি বাৰু কমিছে উৎপাদন, কিন্তু তথাপিও আপোনালোকে পাব। এটা খুব ইম্পৰ্টেণ্ট কথা মই ক'ব বিচাৰিছোঁ, এই খাদ্যবস্তুবোৰ বনোৱা সময়ত সেই যে আমি টেম্পাৰেচাৰ এণ্ড প্ৰেছাৰ ইউজ কৰোঁ, সেয়া আচলতে আমাৰ কাৰণে শত্ৰু হয়, আমাৰ এনিমি হয়। কাৰ কাৰণে জানে? আমাৰ শৰীৰৰ নিউট্ৰিয়েণ্টছ, এণ্টি অক্সিডেণ্ট এণ্ড লাইভ এনজাইমছ, এইবোৰৰ কাৰণে সেই প্ৰেছাৰ এণ্ড টেম্পাৰেচাৰ শত্ৰু হয়। যিমানে বেছি প্ৰেছাৰ আৰু টেম্পাৰেচাৰ ব্যৱহাৰ কৰিব, সিমানেই বেছি খাদ্য সম্ভাৰৰ যিবোৰ খাদ্য প্ৰাণ সেইবোৰ নাইকিয়া হৈ যায়। ৰ হানি মানে দেশী মৌ, সেই যে গাঁৱত পোৱা মৌ, তাত থাকে এণ্টি মাইক্ৰবিয়েল প্ৰপাৰ্টি, বহুতেই বেছি স্বাস্থ্যকৰ হয়। মোৰ এতিয়াও মনত আছে যেতিয়া আমি সৰু আছিলোঁ, কাহ হ'লে, চৰ্দি হ'লে, জ্বৰ হ'লে এচামুচ মৌ খুৱাই দিছিল মাহঁতে, আৰু সঁচাকৈ তাৰ ৰিজাল্ট আছিল আমেজিং। খুবেই ধুনীয়া প্ৰমাণ আছে। যিমানখিনি সম্ভৱ হয় প্ৰাকৃতিক বস্তু ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰক, আৰু মই আশা কৰিছোঁ এই ভিডিঅ'টো চাই আপোনালোক উপকৃত হ'ব। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ষ্টে হেপী এণ্ড ষ্টে হেল্ডি। লাভ ইউ অল।